হেল্ল' দোস্তো ছাবস্ক্ৰাইব কৰি দিব ৰঙা ছাবস্ক্ৰাইব বটনটো আৰু ওচৰতে থকা কিলিঙাটো দবাই দিব যাতে মোৰ নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল টেক ইন আছাম নামৰ এই চেনেলটোলৈ। আপোনালোকে যদি এতিয়ালৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰতে থকা বেল আইকনটো দবাই দিয়ক যাতে মোৰ নতুন ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমতে চাবলৈ পায়। বন্ধুসকল, আপোনালোকক আজি এটা ষ্টাইলিছ টেক্সৰ বিষয়ে জনাম। আগতে মই দুটা নে তিনিটা ফণ্টৰ বিষয়ে জনাইছিলোঁ, কেনেদৰে কি ক'ড বহালে ষ্টাইলিছ টেক্সট কৰিব পাৰে। কিন্তু আজি মই তেনেকুৱা নেদেখাওঁ, এটা ছফ্টৱেৰৰ দ্বাৰা কেনেকৈ গোটেইবিলাক ফণ্ট, অল ফণ্ট, ষ্টাইলিছ ফণ্ট আপোনালোকে ইউজ কৰিব পাৰিব হোৱাটছএপ বা ফেচবুকত। বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে গম নাপাব কেনেদৰে কৰিব লাগিব। বন্ধুসকল, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ গোটেই ভিডিঅ'টো চাওক আৰু ভিডিঅ'টো চোৱাৰ পিছত এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব। কিবা অসুবিধা পালে কমেণ্ট কৰিব, মই কমেণ্টত আপোনালোকক ভালদৰে বুজাই দিম। বন্ধুসকল, আজিলৈ দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনালোকে মোবাইল ডাটা অন কৰি ল'ব। মোবাইল ডাটা অন কৰি প্লে' ষ্ট'ৰত যাব। প্লে' ষ্ট'ৰত ফেঞ্চি কীবৰ্ড বুলি আপুনি টাইপ কৰিব আৰু ইয়াতে ওলাই যাব এনেদৰে ইণ্টাৰফেচটো আপোনালোকে ইনষ্টল কৰি ল'ব। ঠিক আছে বন্ধুসকল, মই ইনষ্টল কৰিছোঁ। ইয়াতে ইনষ্টল কৰালে মই লৈ যাওঁ মোৰ হোৱাটছএপৰ। মই কেনেদৰে মেছেজ কৰিছিলোঁ, কেনেকুৱা ধৰণৰ ফণ্ট আহে মই দেখাই দিওঁ। ঠিক আছে বন্ধুসকল, চাওক ইয়াতে আপোনালোকে দেখিব পাৰে কেনেকুৱা ধৰণৰ ফণ্ট। এইকেইটা ফণ্ট দেখিছে আপোনালোকে, ইয়াতকৈ বহুত ধৰণৰ ফণ্ট হয়। মই ইয়াতে কেইটামান জাষ্ট মেছেজ কৰিছিলোঁ টেষ্ট কৰিবৰ কাৰণে। ঠিক আছে বন্ধুসকল, মই এইটো কেনেকৈনো আপোনালোকে কৰিব পাৰিব, ঠিক আছে, গোটেইখিনি জনাম। বন্ধুসকল, সেইটো ইনষ্টল হোৱালে মই বাট চাওঁ। ঠিক আছে, মই চাই লৈছোঁ এবাৰ যদি ইনষ্টল হৈ গৈছে। ঠিক আছে, ইনষ্টল হৈ গৈছে। ঠিক আছে, মই ছফ্টৱেৰটোৰ ফালে যাওঁ। ইনষ্টল হোৱা নাই বৰ্তমান, ইনষ্টলিং হৈ আছে চাগে। ইয়াতে এবাৰ মই টাইপ কৰি চাই লওঁ। ঠিক আছে বন্ধুসকল, এতিয়ালৈ ইনষ্টল হোৱা নাই বাৰু। ঠিক আছে, ইনষ্টল হোৱালে ৰখি লওঁ। বন্ধুসকল, ইয়াতে চাওক ইনষ্টল হৈ গৈছে। মই অ'পেন কৰি দিছোঁ। অ'পেন কৰি দিয়াৰ পিছত ইয়াতে এনেবল আহিব। এনেবল ক্লিক কৰিব, ক্লিক হেয়াৰ। ইয়াতে ফেঞ্চিকে দেখিছে, ইয়াতে অন কৰি দিব এইটো। ঠিক আছে, অন কৰি দিলোঁ মই। অন কৰি দিয়াৰ লগে অ'কে দবাব দিব, অ'কে কৰি দিব দুবাৰ। ঠিক আছে, ইয়াতে চুইচটো ফেঞ্চি কি কীবৰ্ড। ঠিক আছে, এইটো কৰি দি ফেঞ্চি কি লগাই দিব। ফেঞ্চি কি অ'কে হোৱাৰ পিছত ইয়াতে হৈ গৈছে, আপোনাৰ ছফ্টৱেৰটো ইনষ্টল হৈ গৈছে। ইয়াতে মই হোৱাটছএপত গৈছোঁ। ঠিক আছে বন্ধুসকল, মই হোৱাটছএপত গৈ মই আপোনাক মেছেজ এটা কৰি দেখাই দিছোঁ ইয়াতে। ঠিক আছে, মই হেল্ল' বুলি দি দিছোঁ। ইয়াতে চাওক, দেখিছে এতিয়া বেলেগ এটা ফণ্ট লৈ লৈছে। ইয়াতে কুল ফণ্টত যাব, কুল টেক্সত গৈ ইয়াতে যিকোনো ফণ্ট আছে ইয়াতে আপোনালোকে ইউজ কৰিব পাৰে। ঠিক আছে বন্ধুসকল, ইয়াতে দেখিছে। এতিয়া এফটোত যাব আৰু কুল ফণ্ট ইয়াতে ক্লিক কৰি দিলে আপোনালোকৰ ধুনীয়া ধুনীয়া ফণ্ট আপোনালোকে দেখিব পাৰিব। বন্ধুসকল, আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট, তাৰ লগতে ছাবস্ক্ৰাইব আৰু বেল আইকন গোটেইকেইটা কৰি দিব। তেতিয়াহে মই আগলৈ ভিডিঅ' ভালদৰে বনাব পাৰিম। বন্ধুসকল, আজিলৈ ইমানে। বাই বাই।